ओए बिटुवन रसुन डरो इमान खरके डाके कोत जाउ तय एजनिक चला बोले जाउ का चला बोले जाउ ने रातिपय घइनेर लगत लागि आहिलि लागिलो आरो लागिमै साना मोर साकरी ना थाकिले बुली मोर घइनिए काटिंग टेलरिंगर दुकानत काम करिबोले जाबो कि कइसो बे तय तुर घइनेर काटिंग टेलरिंगत काम करिसे अ करिसे आजिर पुरा रातिपय उठे साकाप खाइ उलाइ गसे आरो एबोर हे नतुन कय हाजनिर कारणे होइसे नतुन कय हा कार कथा कइसा ओ जानमनि बौ आई बौ नहय राक्षसी इमान मरम लगा बौजनिक राक्षसी बुली नकबिस मय खेमाली करा नाय खुरजित मोर माथा उतली आसे सॉरी सॉरी भाई इत्या की करिम बुली भाबिसो तार हाहकत मोर जनी आजे मोर लगत तर्क करे काम करिबोले उलाइ गसे साना मोर लगर बरे गम पाले मुख ना आइबो अबे मुरे हाहि उठिसे लगर बुरा हाहि नथिबोने बादे इत्या की करिम बुली भाबिसो की करि माने तार घरत गई दम दि थय आहिम मोर लगत लीडर गिली सुता बोले आहिले रंगा रंगी होय जाबो बोल टेंटे तय जाबी अबे दोस बे तय मोर तुर प्रब्लेमत की मय तुक अकले एरिम नेकी बोल बोल आयरु बार्ता गंगारु जात्रा जानमणि बौको देखिम एइटु सुविधाते अबे तय रोई गलि जा ओ गइसु गइसु र र र हा मय घरले आइसिलु ए कामले जाऊ साबितु काछदार पर थय जाम राखिसु कोन खुरा नेकि उमाय हक तुमालुक जानमणि बौक मातक कथा आसे उनकाले माति दियक कथा आसे एखे माने तेव घरत नाय कामले गइसे अबो नाय जदि पिसत आहिम आ र बौ ना थाकिल कि होल गिरियाक बिलाकर सम्मान माटित मिहलाइ दिया एखेत तो आसे कथा कोंते कार आगत कइसा कि कइसा भाबि लबा कार आगत कइसु कि कइसु सकलोखिनि जानियै तो कइसु आपुनार वाइफर बाबे गलिर बेलेक माइकीबोरेओ मताबुरक नमना होइसे ओइ नक क्यो हा आपुनार खैनिर कथा खुनि मोर वाइफे मोर लगत काजिया करे आजि कामलै गइसे ভাল হে হৈছে তোমালোক ঘৰৰ ইনকাম বাহেবো মাইকীৰ উপাৰ্জনত খোৱা মানুহ আপুনি হ'ব পাৰে মই নহয় লগৰ বৰৰ ওচৰত মুখুলিয়াব নোৱাৰা হম আপোনাৰ নিচিনা তো নীলাজ নহয় মাইকীৰ উপাৰ্জনত খোৱা মতা মাইকী বুলি কি আছে যাৰ কেপাসিটি আছে হি ইনকাম কৰিবই বাৰু তোমালোকে কি কাম কৰা যেতিয়াই গলিৰে আহোঁ তোমালোকক ক্ৰিকেট খেলি থকা দেখোঁ গলিত ক্রিকেট খেলিলে তো ইনকাম নহয় মই যিমান দূর জানো এই আমি কি করু আমার কথা আপনি লিমিট ক্রস নকৰিব লিমিট তোমালোকেও ক্রস নকৰিলে ভাল মই নরমাল থকা লোকে হে কথা পাতো বাকি খিনি বুজাই নকও আর বাকি থাকিল পত্নীর উপার্জনের কথা সকলোরে নিজৰ মতে জিয়াই থকার অধিকার আছে और मोर पत्नीक मैं सही अधिकार दिशो इतना तुम लोग जब पारा मोर कम समय से भल मैं भल चम आपुन कि एबनर्मेल इतना आहू बोल बोले जो তুমি বুলি মাতিলে ভাল লাগে মোৰো বৰ বেয়া নালাগে কলৈ যোৱা কামলৈ যাওঁ দুপৰীয়া আহি ভাত বনাম চিন্তা কৰিব নালাগে বাটিতে জলপান থৈ দিছো খাই লব মই যাওঁ মাৰ গলি তোৰ জলপান চুপচাপ ঘৰত থাক কাম কৰ হেতাই ঘৰ কাম কৰ ঠিক আছে ঘৰতে থাকি কিন্তু জানমণি আৰু মঞ্জিতৰ ওচৰত যে ধাৰ লৈছো সেইবোৰ কোনে খুধাব हेतु मोर प्रॉब्लम हेतु आपुनर प्रॉब्लम आपुनी थानात थाकुते हिहते किमान दौरा दौरी करिसे एबार भाबि साइसेने
সেইবুলি কি তই তই মোৰ মূৰৰ ওপৰত থি নাচাবি নেকি হা কাপোৰ খোল ঘৰ থাক ঘৰ কাম কৰ নেথাকো মানে নেথাকো মই কামলৈ যোৱা দেখি বিতুপনৰ ঘৈণীয়েকো মোৰ লগত ওলাইছে মই যদি নাযাওঁ তাইক মই কি বুলি ক'ম জানমণিয়ে মোক কি বুলি ভাবিব দুদিনৰ চিনাকি ছোৱালী এজনী মোক ইমান সহায় কৰিছে এবাৰ ঠাণ্ডা হৈ ভাবিবচোন মই যাওঁ দুইজন একেলগে আছে যেতিয়া এই মোৰ এবাৰতে ক্লিয়াৰ হ'ব এবাৰতে কি ক্লিয়াৰ হ'ব এবাৰতে আপোনালোকৰ ভাৰতীয়াৰ কাৰণে মোৰ পৰিয়ালত খেলি মেলি লাগিছে সহ্য কিন্তু নকৰি হেল্ল' অঁ কোৱা তুমি নালাগে মই টিফিন লৈ গৈ আছোঁ পাৰিলে তুমি অলপ হস্পিটেলতে থাকা আৰু শুনা কাকো ক'ব নালাগে কাৰোবাক যদি ক'ব লাগে মই ক'ম ঠিক আছে থেংক ইউ কানু বাপৰে বাপ চৰি খুৰা চৰি চৰি এই ৰুবা চৰ ৰুবা আজি খুন্দা লগাহেঁতেন একেবাৰে চিটিকি পৰিলোহেঁতেন এনেকৈ কোনো যোৱা অফিচলৈ গৈ আছোঁ খুৰা দেৰি হৈছে হয়নি এইটো কি টিফিন আজিকালি টিফিনো লৈ যোৱা নেকি অফিচলৈ নতুন নহয় খুব দিবা টিফিন চিফিন মোৰ দেৰি হৈছে খুৰা আহিছোঁ এই ৰুবাচোন ৰুবা তুমি অফিচৰ পৰা ঘূৰি আহোঁতে মোক এবাৰ লগ কৰিবাচোন অলপ কথা আছে ঠিক আছে খুৰা আহিছোঁ অ ইয়াক মই কিয় মাতিলোঁ মোৰ ঘৰলৈ কি কথা আছে আৰে নামৰ লগত দেখোন কথাবোৰ পাহৰিবলৈ লৈছো জানো কি হৈছে এইখন আপুনি মদ খাইছে যে মদাহীয়ে গাখীৰ খোৱাটোৱে আচৰিত কথা আপুনি মদ নেখাওঁ বুলি মানিক দাদাক চাইন কৰি দিছিলে দলিলত মদাহীয়ে যি দি কৰিব পাৰে তাক বিশ্বাস কৰাটোহে মূৰ্খ আপুনি দলিলত চাইন কৰাৰ সময়ত মদ খোৱা নাছিল কিন্তু সেই সময়ত তই মোক অভাৰটেক কৰি কামলৈ যাম বুলি কৈছিলি নে নাই মই আমাৰ ভালৰ বাবে কাম কৰিছো আমাৰ মানে কা কা কথা কৈছ তোৰ আৰু কাৰ মোৰ কাৰণে কেতিয়াও চিন্তা নকৰ আপুনি পগলা হ'ল নেকি ঘৈণীয়েকে অভাৰটেক কৰা গিৰিয়েক মই পাগল মই মৰাহী আপুনি মদ খোৱা বুলি গম পালে দাদাহঁতক এতিয়াই পইচা ঘূৰাই দিব লাগিব কিন্তু তইহে কাম কৰ দে পইচা মোক নকবি হেৰা যদুমণিয়ে যদি মদ আকৌ খায় তেতিয়া আমি পইচা ঘূৰাই ল'ম ন শ্ৰীমতী সি কিয় মদ নিৰ্ব সি আমাৰ দলিলত চহী কৰি যোৱা নাই জানো মেকুৰী গাত পানী ঢালিলে কিমান দেৰিলৈকে থাকেনো অঁ তাৰমানে সি মদ খোৱা আপুনি দেখিছে নাই দেখা সম্ভাৱনাৰ কথাটো কৈছো যদি সি আকৌ মদ খায় তেতিয়া আমি পইচা ঘূৰাই ল'ম নলওঁ কিয় টকা আমাক ঘূৰাই দিবলৈ সি আনৰ পৰা টকা ধাৰ লৈ ল'ব তাতকৈ সি যাতে আগলৈ কেতিয়াও মুখত মদ নিদিয়ে তাৰ ব্যৱস্থা কৰক তাৰ মুখখন বৰ বেজে চিলাই থলেও হ'ব অ সোমাই আহা দুৱাৰ খোলা আছে এই নতুন ভাৰতীয় ল'ৰাটো মাতিছিলো কিয় এটা কি পাহৰি থাকিলো এ ৰবা এ লোকৰ কথা বাদ দিয়া মাজনী গুৱাহাটীলৈ আহিও আমাৰ ঘৰলৈ নাহিল কিয় অ আপুনিও যে আৰু নাম পাহৰাৰ লগতে এতিয়া কথাও পাহৰে আপোনাক মই কোৱা নাছিলো তাকেহে বুজিছানে বেমাৰটো বাঢ়িছে কিয় নাহিলে বাৰু
তাই ষ্টেচনৰ নামতেই তাইলৈ এটা ফোন আহিল। শহুৰেকৰ বোলে বৰ গাটো বেয়া, সেইকাৰণে তাৰ পৰাই উভতি গল। মনত পৰিছে মনত পৰিছে, মিষ্টিৰ দলিলত চহী লৈ পেলাই ব্যস্ত আছিলো। আমি খবৰ এটা লোৱা ভাল আছিল নেকি? ও তুমি আহা, ভিতৰলৈ আহা। দুইজন একেলগে আছে যেতিয়া এই মোৰ এবাৰতে ক্লিয়াৰ হ'ব। এবাৰতে কি ক্লিয়াৰ হ'ব? এবাৰতে আপোনালোকৰ ভাৰতীয়াৰ কাৰণে মোৰ পৰিয়ালত খেলি মেলি লাগিছে, সহ্য কিন্তু নকৰিম। ঐ কি কৰি গলি? চকুকেইটা ঘোক মাৰি উলিয়াই দিম। এক প্ৰকাৰ ধমকিয়ে দিছে, কিন্তু মই ধমকিলৈ ভয় কৰা মানুহ নহয়। কিন্তু মোৰ মতে আপুনি নিজে কাম কৰিব খুজিছে কৰক, কিন্তু বেলেগক এইবোৰক মাতি আনি ঝামেলা চপাই নল'ব। মই নিজৰ কামটোক ঝামেলা বুলি নাভাবোঁ, দায়িত্ব বুলি ভাবোঁ। আজি সহ্য কৰিছোঁ, সদায় কিন্তু সহ্য নকৰিম। মই এটা কথা বুজি পোৱা নাই, মাইকী মানুহবিলাকে কাম কৰিলে গিৰিয়েকৰ সন্মান নোহোৱা হয় কেনেকৈ? সকলোৱে তেনেকৈ নাভাবে, প্ৰায়বোৰে ভাবে। আমাৰ মানুহবোৰ পৃথিৱীখন আধুনিক হৈ আছে, আগুৱাই গৈ আছে ঠিকেই, কিন্তু মানুহৰ মানসিকতাবোৰ একেই তললৈ গৈ আছে। কিয়? ফেচবুকত পোষ্ট এটা দিলে, কোনোবাই বেয়া বুলি ক'লে, ভাল বেয়া একো নাচায় সকলোৱে বেয়া কমেণ্ট কৰাত লাগি যায়। মই ফেচবুকৰ কথা কোৱা নাই, ময়ো উদাহৰণটোহে দিছোঁ। বাদ দিয়কচোন, সিহঁতে কি কৈছে? এক প্ৰকাৰ ধমকিয়ে দিছে, কিন্তু মই ধমকিলৈ ভয় কৰা মানুহ নহয়। কিন্তু মোৰ মতে আপুনি নিজে কাম কৰিব খুজিছে কৰক, কিন্তু বেলেগক এইবোৰক মাতি আনি ঝামেলা চপাই নল'ব। মই নিজৰ কামটোক ঝামেলা বুলি নাভাবোঁ, দায়িত্ব বুলি ভাবোঁ। আপুনি ভুল ভাবিছে বুলি মই নকওঁ, কিন্তু আনৰ দায়িত্ব লোৱাৰ আগতে নিজে কিমান প্ৰিপেয়াৰ সেইটো ভাবিব লাগে। বেয়া নাপাব, এটা কথা কওঁ, কোনোবাই ৰাস্তা চিনি নাপালে নিজে শুদ্ধ ৰাস্তাটো দেখুৱাই দিয়াটো একো ভুল বুলি মই নাভাবোঁ, আৰু তাৰ কাৰণে বেলেগে প্ৰিপেয়াৰ হ'ব লাগে বুলিও মই নাভাবোঁ। মানুহ হিচাপে জন্ম লৈছোঁ পৃথিৱীখনত কিবা এটা কাৰণেই, নহ'লেতো জীৱ জন্তুৱে পৃথিৱীখন হ'লহেঁতেন। আৰু একো নকওঁ দিয়ক, আৰু কামবোৰ কৰাৰ আগত এবাৰ ভাবিব, আমি যিটো পৰ্যায়ত আছোঁ, আমাৰ নিজৰে ভৰি তলৰ মাটিৰ ঠিকনা নাইকিয়া হৈ আছে, বেলেগৰ সাৰথি কি হ'ব? অঁ দাদা কওক। তোমাৰ কাম বহুত ভাল হৈছে জানমণি, সকলোৱে প্ৰশংসা কৰিছে। থেংক ইউ দাদা। অ' ছাৰ, সোনকালে আহিলে। ওৰা ছাৰ আজি সোনকালে আহিলে। ছাৰ ৰাতি যোৱাই নাই। অ' ছাৰ, কিবা ইমাৰ্জেঞ্চি কেছ থাকিলে মোক নকলে কেলে? ছাৰ কালি ৰাতি ঘৰলৈ নগ'লেই, ছাৰৰ ঘৰলৈ বোলে মাক দেউতাক আহিছিল, সেইকাৰণে ৰাতিটো ইয়াতেই থাকিল। দিদি, এই কথাটোকে আগতে নকলা কেলি? হৰি, আপুনি মোক ক'বলৈ সুবিধা দিছে, হা সময় দিছে মোক ক'বলৈ। বৰ মই চাহ একাপ খাই আহোঁ। ছাৰ নালাগে নেকি? আপুনি বহক, মই লৈ আহোঁগৈ। নালাগে, মই গৈ আহোঁ। ঠিক আছে ছাৰ। আপুনি? ছাৰ আপোনাৰ সৈতে কথা এটা আছিলে। পাঁচ মিনিট ৰখক, মই আহি আছোঁ। ছাৰ খুব ইম্পৰ্টেণ্ট হয় কথাটো। পাঁচ মিনিট, মই আহি আছোঁ। অৰি ডাঙৰীয়া, আপুনি থানালৈ শহুৰৰ ঘৰলৈ অহা দি আহিব লৈছে দেখোন। অঁ দাদা, মই মানে নহয় মানে মই বাহিৰলৈ ওলাই আহিছোঁ, কলৈ মানে বজাৰলৈ।
গৈ আছোঁ গৈ আছোঁ। হ'ব দিয়ক, ঠিক আছে। ছে, আৰু এক খোজো আগুৱাই নাহিব, য'তে আছে তাতে থাকক। মাইকী মানুহৰ গাত হাতীহে পাইছে, উৰুটাই পিটন খাই পোৱা নাইতো। অকল ধমকি দিছো বুলি নাভাবিব আপুনি। যিদিনাখন বৌৰ গাত হাত দিব সেইদিনাখন ৰিজাল্টটো পাই যাব আপুনি সন্মুখত।